ইউটিউবৰ বাপেক আহি গ'ল, মই আপোনালোকক কৈছোঁ নহয়, ইউটিউব বাদ দিয়ক, ইউটিউবতকৈ বেলেগ এটা প্লেটফৰ্ম আহিছে যিটোত ইউটিউবতকৈ বহু বেছি গুণে পইচা দিয়ে। 1000 ভিউজত ইউটিউবত কিমান দিয়ে আপোনালোকক? $1, $2, বহুতেতো তাকো নেপায়, কাৰণ কণ্টেণ্টৰ ওপৰত কথা। আৰু মই যিটো প্লেটফৰ্মৰ কথা ক'বলৈ গৈ আছোঁ, সেই প্লেটফৰ্মটোত ৱাচ টাইম যদি আপোনাৰ 1 ঘণ্টা হয়, আপোনাক দিব $57। হয়, আপোনাৰ ভিডিঅ'টো যদি কোনোবাই 1 ঘণ্টা চাই দিয়ে বা 2 মানুহে মিলি যদি 1 ঘণ্টা চাই দিয়ে, আপুনি $57 ইজি চে পাব সেই প্লেটফৰ্মটোত কাম কৰিলে। আৰু এই প্লেটফৰ্মটো কি গম পাইছে কৈ আছোঁ, আপোনালোকে ভিডিঅ'টো এৰি নাযাব। আৰু এই প্লেটফৰ্মটোত আপুনি এণ্ট্ৰি কৰিব লাগিব কেনেকৈ, আৰু কেনেকৈ আপুনি ৰেজিষ্টাৰ কৰিব আৰু কি কৰিব, আপুনি খুব সহজে একেখিনি ভিডিঅ' আপুনি আপলোড কৰিব পাৰিব, খুব সহজে আপলোড কৰিব পাৰিব। ইউটিউবৰ কাৰণে বা ফেচবুকৰ কাৰণে আপুনি যদি ভিডিঅ' বনায়, সেই ভিডিঅ'কেইটাকে আপুনি মই কোৱা এই প্লেটফৰ্মটোত আপুনি আপলোড কৰিব। আৰু আপলোড কৰিলে কি হ'ব গম পায়? এতিয়া ইউটিউবত আপলোড কৰি মনিটাইজ কৰিবৰ কাৰণে আপোনাক কিমান লাগে? 4000 ঘণ্টা ৱাচ টাইম ইউটিউবত, নহয়নে? আৰু 1000 ছাবস্ক্ৰাইবাৰ। আৰু মই যিটো প্লেটফৰ্মৰ কথা ক'বলৈ গৈ আছোঁ, এইটো প্লেটফৰ্মত 1000 ছাবস্ক্ৰাইবাৰ দৰকাৰ নাই মনিটাইজ হ'বৰ কাৰণে, মানে ছাবস্ক্ৰাইবাৰৰ কথাই নাই, যিমান ছাবস্ক্ৰাইবাৰ আহক, 0 ছাবস্ক্ৰাইবাৰ থাকিলেও তেওঁলোকে মনিটাইজ আপোনাক কৰি দিব। কিন্তু আপোনাক লাগিব কি, আপুনি আপলোড দিয়া ভিডিঅ'বোৰ 1000 জন মানুহে চাব লাগিব মিনিমাম, মানে ক্লিক কৰিবহি লাগিব আপোনাৰ সেই ভিডিঅ'কেইটাত। 1000 জন মানুহে যেতিয়া ক্লিক কৰিবহি, ছাপ'জ আপুনি 10টা ভিডিঅ' দিলে, কোনোবা এটাত আপোনাৰ 20টা ভিউজ আহিলে, কোনোবা এটাত 200টা আহিলে, এনেকৈ প্লাছ প্লাছ হৈ গৈ 1000 জন মানুহে যেতিয়া চাব, আপুনি মনিটাইজৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু মনিটাইজ কৰি দিব। ঠিক ইউটিউবৰ ধৰণেই, কিন্তু তাতকৈ নিয়মবোৰ অলপ বেলেগ, একদম মানে ইমান টান নিয়ম নহয় এই প্লেটফৰ্মটোত। আৰু এই প্লেটফৰ্মটোৰ নাম হৈছে ডেইলি মোশ্যন। আৰু ডেইলি মোশ্যনত কেনেকৈ আপোনালোকে এতিয়া ৰেজিষ্টাৰ কৰিব মই আপোনালোকক দেখাম। মই ভিডিঅ' আপলোড কৰি আছোঁ, মোৰ পিছে মনিটাইজ হোৱা নাই, কিন্তু তাত আপোনালোকে কাম কৰিব। ইউটিউবৰ ভিডিঅ' আৰু ফেচবুকৰ ভিডিঅ'সমূহ আপোনালোকে তাত দিয়ক। আৰু আমাৰ ইণ্ডিয়াৰ বহুত মানুহে তাত কাম কৰি আছে, অলৰেডি লাহে লাহে তাত মানুহবোৰ বাঢ়ি গৈ আছে। আৰু বাঢ়ি গৈ থকাৰ কাৰণে এটা সময়ত কি হ'ব গম পায়? ইউটিউবতো এনেকুৱা আছিল, 1000 জন মানুহ গোটাব লাগে, হ্যাঁ, মানে ভিউজ আনিব লাগে, আপোনাৰ চেনেল মনিটাইজ কৰি দিয়ে। তাৰপিছত কি হ'ল, মানুহ যেতিয়া বেছিকৈ আহিল ইউটিউবত, লাহে লাহে তাৰ নিয়মবোৰ বাঢ়ি বাঢ়ি গুচি গ'ল। ইউটিউবততো প্ৰথমতে ভিডিঅ' আপলোড কৰিলে মনিটাইজ কৰি দিছিল, তাৰপিছত 1000 জন আহিল, তাৰপিছতে চেঞ্জ হৈ হৈ আজি 4000 ৱাচ টাইম লাগিব, 1000 ছাবস্ক্ৰাইবাৰ লাগিব 365 দিনত। কিন্তু ডেইলি মোশ্যনত 365 দিন বুলি সময়সীমা নাই, আপুনি 1000 জন ভিউজ মাত্ৰ গোটাব লাগে আৰু ছাবস্ক্ৰাইবাৰৰ কথাই নাই। গতিকে আৰু তাৰ ৰেভিনিউ বহুত বেছি, 1 ঘণ্টা যদি ৱাচ টাইম আপুনি পায় এটা ভিডিঅ'ত, তেনেহ'লে $57 আপোনাক দিব ডেইলি মোশ্যনে। 57 ইকুৱেল কিমান গম পাইছেনে? মই কম্পিউটাৰত গৈ কৈ আছোঁ, প্ৰায় 4000ৰ ওপৰত হ'ব। ঠিক আছে, ব'লক কম্পিউটাৰলৈ যাওঁ, তাতে গোটেইখিনি কথা আপোনালোকক ক'ম। এতিয়া আপোনালোকৰ বিশ্বাস হোৱা নাই মই কোৱা কথাখিনি, মই কম্পিউটাৰত দেখাইছোঁ, এটা এটাকৈ দেখাইছোঁ। ইয়াত চাওক, আমি যদি মাৰি দিওঁ হাউ মাছ ডজ ডেইলি মোশ্যন পে' 1000 ভিউজ, কিমান টকা দিয়ে 1000 ভিউজত। ইয়াত আপুনি তেনেকৈ গুগলত আপুনি চাৰ্চ কৰিব, মই কৰা নিচিনাকৈ চাওক। ইয়াত দস্তু মই লিখি দিছে ডেইলি মোশ্যন নামৰ এই ৱেবছাইটটোৱে পে' কৰে আপোনাক $57। আৰু কেতিয়া কৰে গম পাইছেনে? For every hour of watch time on a video, যেতিয়া ডেইলি মোশ্যনৰ আপোনাৰ 1 ঘণ্টা ভিডিঅ'টো চাব, ৱাচ টাইম হ'ব, তেতিয়া তাৰ বাবদ আমাক দিব $57। এইটো দস্তুমত মই মাৰ্ক কৰি দেখাইছোঁ, চাওক $57। এটা সাংঘাতিক কথা নহয়নে? বিশ্বাস হোৱা নাই, ৱেবছাইটত কৈছে, মই কোৱা কথাটো মানি ল'ব নালাগে বাৰু, কিন্তু ৱেবছাইটত কৈছে। এতিয়া এই ডেইলি মোশ্যন ইয়াত আপুনি কেনেকৈ একাউণ্ট খুলিব, কি কৰিব, কেনেকৈ আপুনি মানে আপোনাৰ চেনেলটো মনিটাইজ হ'ব, গোটেইখিনি মই বস্তু দেখাই আছোঁ আপোনালোকক। প্ৰথমতে লোভটো লগাই ল'লোঁ, প্ৰতি ঘণ্টাত আপোনাক $57 দিব। আৰু এইটো আপুনি পাবৰ কাৰণে, এই মনিটাইজ টাইটেলটো পাবৰ কাৰণে আপুনি 1000 ভিউজ গোটাব লাগিব।
1000 ভিউজ মানে আপুনি যিমান ভিডিও দিব কৰবাত আহিলে 10টা কৰবাত 150টা এনেকৈ যেতিয়া আপুনি ভিউজ দি থাকিব টোটেল 1000টা ভিউজ যেতিয়া গোট খাব 1000জন মানুহে আপোনাৰ ভিডিও ক্লিক কৰি চাব আপুনি মনিটাইজৰ কাৰণে এলিজিবল হৈ গ'ল তেনে হ'স হয় নাই ক'ত ইউটিউব আৰু ক'ত ডেলিমোশ্যন ভাবি চাওক ঠিক আছে এতিয়া ডেলিমোশ্যনত কেনেকৈ কাম কৰিব তাত যাম ডেলিমোশ্যন মাৰি দিম আপোনালোকে ডেলিমোশ্যন মাৰি দিব এয়া ডেলিমোশ্যন আহিব এই এনেকৈ আহোঁতে আপুনি প্ৰথম ডেলিমোশ্যনতে আপুনি ক্লিক কৰি দিব মই ফটাফট দেখাই গৈছোঁ আপোনালোকে হেৰি কৰিব ইয়াত দেখিলে ডেলিমোশ্যন মাৰিলে এইবোৰ অলৰেডি ভাৰতীয় হেৰি আছে এইবোৰ দেখিছে না নিউজ চেনেলবোৰ এইবোৰ আছেই এইবোৰ চলি আছে ঠিক তেনেকৈ এফালে আপোনাৰ গোটেই বস্তুবোৰ আছে আপুনি খুলি চালে গম পাব কিন্তু দেৰি নকৰোঁ কেনেকৈ আপুনি লগ ইন কৰি কামখিনি কৰিব এই বস্তুটোহে বেছি গুৰুত্বপূৰ্ণ ঠিক আছে লগ ইন কৰিলে নহ'ব আপোনাৰ ওচৰত এতিয়া হৈছে কি একাউণ্ট নাই আপুনি একাউণ্টটো প্ৰথম তৈয়াৰ কৰিব লাগিব একাউণ্টটো তৈয়াৰ কৰিবলৈ চাইনআপত যাব লাগিব চাইনআপত গৈ আপোনাৰ বাৰ্থ ডেট দিয়ক দেখিলেনে মান্থটো দিয়ক ডে দিয়ক ইয়েৰ দিয়ক কোন বছৰত আপুনি জন্ম হৈছিলে তাৰপিছতে আপোনাৰ জেণ্ডাৰ ছিলেক্ট কৰক জেণ্ডাৰ ছিলেক্ট কৰাৰ পিছত আপুনি আপোনাৰ মেইল আইডি দিয়ক মই মেইল আইডি দিয়া আছে অলৰেডি মই একাউণ্ট খুলি থৈছোঁ মানে সেইটো কাৰণে ছিকিউৰিটি পাৰ্পাজত মই এইটো লুকুৱাই থৈছোঁ আৰু পাছৱৰ্ড দিয়ক গম পালে এইকেইটা দি দিলে আপোনাৰ আৰু চাইন আপ কৰি দিওঁ ইয়াত আপোনাৰ হৈ যাব একাউণ্ট খোল খাই যাব আৰু একাউণ্ট খোল খাই যোৱাৰ লগে লগে আপোনাৰ কি হ'ব এতিয়া মই মোৰ একাউণ্টটো লগ ইন কৰি ল'লোঁ চাওক এইটো মোৰ প্ৰফাইল এইটো লগ ইন কৰি ল'লোঁ মই অলৰেডি ভিডিঅ' আপলোড কৰি আছোঁ দেখিছে নাই এইবোৰ মোৰ ভিডিঅ' হা আপলোড হৈ আছে এই ভিডিঅ' আপুনি প্লে'লিষ্টটো চাব পাৰে এনেকৈ কৰি গৈ হা বা ভিডিঅ' নেটৱৰ্কৰ কাৰণে অকণমান টাইম লাগিছে ভিডিঅ'বোৰ এইবোৰ ইয়াত ক্লিক কৰিব এনেকৈ লাইব্ৰেৰীত আপুনি গুচি যাব পাৰিব মই কি কি ভিডিঅ' হেৰি কৰিছোঁ 7টা ভিডিঅ' দিছোঁ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ব্যৱস্থা আছে ষ্টুডিঅ'ত যদি গুচি যায় আপোনাক এনেকুৱাকৈ দেখাব ৰ'ব অহা নাই এয়া আহিলে দেখিলে আৰু ইয়াত আপুনি মই অলপ আগত এটা ভিডিঅ' আপলোড কৰিছোঁ এইটো 14 অক্টোবৰত কৰিলোঁ ইয়াত কৰিলোঁ এইটো 7টা ভিউজ আহিছে চাওক ইয়াত 7টা ভিউজ আহিছে তাৰপিছতো 7টা ইয়াত 10টা এটা এইটোত ভিউজ নাই এইটো 2টা এনেকৈ কণ্টিনিউয়াছ যেতিয়া কাম কৰি থাকিব ভিউজ আহিব আৰু ইয়াত লাহে লাহে মানুহৰ সংখ্যাটো বহুত বাঢ়ি গৈ আছে আৰু ভিডিঅ' আপলোড কৰিবলৈ হ'লে এড ভিডিঅ'ত যাওক এড ভিডিঅ'ত আপুনি ক্লিক কৰিলে ছিলেক্ট ভিডিঅ' ক্লিক কৰিলে আপুনি কম্পিউটাৰলৈ যাব বা মোবাইলেদিও আপুনি কৰিব পাৰিব ডেস্কটপ ভাৰ্চন কৰি ল'ব গুগল ক্ৰমেদি মইতো কম্পিউটাৰৰ পৰা দেখাইছোঁ আপোনালোকে গুগল ক্ৰমেদি ডেস্কটপ ভাৰ্চন কৰি ল'ব এনেকৈ আপুনি আপোনাৰ ভিডিঅ'সমূহ হেৰি কৰিব পাৰিব আৰু ইয়াত আপোনাৰ চেনেলটো আপুনি চাব লাগিব চেনেল ডিটেইলছ আপুনি চাব পাৰে আপোনাৰ চেনেলটো কি হয় আপুনি প্ৰফাইল পিকচাৰ ইয়াত চাওক চেঞ্জ কৰিব পাৰে মই কি প্ৰফাইল পিকচাৰ লগাই থৈছোঁ দেখিলেনে এতিয়া মই আপোনালোকক ইয়াত টেগ লাইন আপুনি কি দিব পাৰে ডেছক্ৰিপশ্যনত লিখিব পাৰে আপোনাৰ কাণ্ট্ৰি ছিলেক্ট কৰি দিব মানে পুৰা এছইও কৰিব পাৰে আপুনি এতিয়া কথা হৈছে কি আপুনি ইউটিউবৰ কাৰণে যিকেইটা ভিডিঅ' প্ৰস্তুত কৰিছে বা ফেচবুকৰ কাৰণে যিকেইটা ভিডিঅ' প্ৰস্তুত কৰিছে তাৰে সেই ভিডিঅ'কেইটাকে আপুনি আনি এই প্লেটফৰ্মটোত আপুনি আপলোড কৰক আৰু আপলোড কৰিলে হ'ব কি এটা সময়ত 100জন মানুহ যেতিয়া গোট খাব আপোনাৰ চৰি 1000জন 1000জন মানুহ যেতিয়া গোট খাব আপুনি ধুনীয়াকৈ কি কৰিব পাৰিব ইয়াত মনিটাইজ কৰি ল'ব পাৰিব আৰু মনিটাইজ কৰাৰ লগে লগেই হৈ পৰিব আপুনি মানে টকা আৰ্ণ কৰিব পাৰিব এতিয়া টকা আৰ্ণ কৰিবলৈ কি হ'ব লাগিব 1000জন ভিউজ আনিব লাগিব মই যেনেকৈ এতিয়া গোট খাইছে 7জন 14জন 14 20 24জন এনেকৈ কৰি বাঢ়ি গৈ আছে এইটো কোনো সময়সীমা নাই বোলে এবছৰত কৰিব লাগিব ছমাহত কৰিব লাগিব দুমাহত কৰিবলৈ কথা নাই আপুনি 1000জন ভিউজ গোটাব পাৰিলে আপোনাৰ মনিটাইজেশ্যনৰ যিটো অপশ্যন সেইটো খোল খাই যাব গতিকে ইউটিউবৰ ভিডিঅ'কেইটাকে আপোনালোকে ইয়াত আহি আপলোড কৰক আৰু ইয়াত ভিউজ আছে যথেষ্ট ভিউজ আছে প্ৰতিখন কাণ্ট্ৰিৰ ভিউজ আছে ইয়াত আহে ইয়াত কাম কৰে গম পাইছেনে ইয়াত কাম কৰে আপুনি চাব পাৰে ইয়াত এতিয়া মোৰ এনালিটিক্স গৈ মই চাব পাৰোঁ হা এইবোৰ মই কাম নকৰাৰ কাৰণে কিছুমান 0-0 হৈ আছে হা পাৰফৰ্মেঞ্চ চাব পাৰোঁ মোৰ ফলোৱাৰ্ছ চাব পাৰোঁ এইটো 7 দিনৰ ফলোৱাৰ্ছ হা মই 24 জনৰ চাব পাৰোঁ এনেধৰণে একদম আৰ্ণিঙত গৈ আপুনি আৰ্ণিং চাব পাৰে পে'মেণ্ট ডিটেইলছ ইয়াৰ মোৰ 0-0 পে'মেণ্ট ডিটেইলছটো 0-0 হৈ আছে কিয় 0-0 হৈ আছে মই 1000জন ভিউজ গোটাব পৰা নাই অৰ্থাৎ কামেই কৰা নাই দুটা এটা কেতিয়াবা ভিডিঅ' দিওঁ কণ্টিনিউয়াছ নহয় আৰু পে'মেণ্ট মেথড আছে আপুনি পে'মেণ্ট কেনেকৈ উইথড্ৰ কৰিব ইয়াৰ পৰা কাৰণ চাওক 1 ঘণ্টাত যেতিয়া আপোনাৰ $57 দিব ভাবি চাওকচোন 1 ঘণ্টাত $57 মানে কি
কিমান ডলার, হ্যাঁ মই আপোনালোকক কৰিয়ে দেখাইছো, এক ঘণ্টাত 57 ডলার মানে কিমান ডলার, ডি ও এল এল ডলার টু আই এন আর, চাই দিছো দেই, 57 ডলার, 57 ডলার যদি হয় 4790 টকা বুলি ধরক, 4790 টকা আপনি এঘণ্টাত পাব যদি আপনার ভিডিও চলে। হ্যাঁ, এটা ভিডিও মানুহে কিমান সময় চালে, এক ঘণ্টা যদি চাই দিয়ে তার ওয়াচ টাইম, তেতিয়া আপনি 57 ডলার দিব কোনে, ডেইলি মোশনে। গতি দেরি নকৰিব, এই প্লেটফর্মটা আপনাদের রেজিস্টার করে লোক, মানে শিকাই দিয়া ধরনের। আর আপনাদের যদি কিনা নজানে তেনহলে মোক টেলিগ্রাম চ্যানেলের লিঙ্ক তো মানে ডেসক্রিপশনত দিয়া আছে, আপনাদের চ্যানেলত আহি মোক আপনাদের কোয়েশন করব পারিব। কেনেকুয়া লাগিলে, আচরিত নহয়নে? মই কোয়া কথা নহয়, আসলতে কম্পিউটার 10 নম্বর ওয়েবসাইটত লিখা আছে এখিনি কথা, আর মই আপনাদের রেজিস্টার করে দেখালো কেনেকৈ ডেইলি মোশনত কাম করব লাগে, মই নিজেও করে আছো। কিন্তু ভিউজ লাহে লাহে আহিব, কারণ মই কন্টিনিউয়াস নহয়, আপনাদের যদি কন্টিনিউয়াস করে আপনাদের আহিব, আর বেলেগ ল্যাঙ্গুয়েজত যদি করব পারে তেতিয়াতো কথাই নাই। ঠিক আছে দিয়ক, ইউটিউব এরিবলে মন যাব, তাত যদি মনিটাইজ করে লো আর তারপর যেটা আপনি আর্নিং করব। ঠিক আছে দিয়ক, আজিলে সামৰিছো, বাই বাই।